হৈছিলে আৰু এটা ৰাজহুৱাভাৱে কাতি বিহু যেটো পৰম্পৰাগতভাৱে আমাৰ কৰা হয় সেই ধৰণে এটা পবিত্ৰ পৰিবেশত আজি কোকৰাঝাৰ জিলাত কাতি বিহু আমি উদযাপন কৰিছো কিমানটা ইয়া সাকি জলা হৈছে ইয়াতে সাকি আপোনালোকে দেখিছে বহুত হাৰি আছে 100 মোৰ দেন 100 সাকি জলুৱা হৈছে আৰু তুলসীৰ তলতো কৰা হৈছে আৰু যেটো আকাশপন্তি বুলি কয় সেটোৰো এটা চেষ্টা আমাৰ কৰা হৈছে যে আকাশপন্তি জলুৱা হয় আমাৰ এটোৱে ঈশ্বৰলৈ অনুৰোধ যে কৃষকসকলৰ যিটো আগন্তুক দিন আছে আগন্তুক খেতি আছে খুব ভালদৰে হয় আৰু এইটোৰ লগতে মই জনাবলৈ বিচাৰোঁ যে আপোনালোকে দেখিছে যে কৃষি বিভাগৰ পৰা বহুকেইটা পদক্ষেপ লৈ থকা হৈছে আৰু মই ভাবোঁ যে এই গোটেই বছৰটো কৃষক ৰাইজৰ বাবে বৰ ভালকৈ যাব আৰু আমাৰ অসমৰ বাবেও এটা ভাল ইয়াৰ হিচাপে আমাৰ হ'ব ডিপাৰ্টমেণ্টেল এইবাৰ প্ৰথমবাৰ এইটো আয়োজন কৰা হৈছে আমাৰ একচুৱেলি এইটো ট্ৰেডিচনেল চিষ্টেম প্ৰত্যেক ঘৰতে একচুৱেলি কাতি বিহুটো পালন কৰা হয় আগে পিছে এনেকৈ কিন্তু এইবাৰ মানে আমাক চৰকাৰে নিৰ্দেশ দিলে সেইটো মানে ৰাজহুৱাভাৱে কৰিব লাগে তো সেইটো মতে আমি এটা মানে সজাগতা আহি পালে আমি এটা শিবিৰ ইয়াতে মানে সেইটো হৈ গ'ল আমি ইয়াতে আলোচনা কৰিলোঁ ৰিগাৰ্ডিং মানে নেচাৰেল ফাৰ্মিং আৰু লগতে ডিপাৰ্টমেণ্টেল যিবিলাক মানে স্কিম চলি আছে আমাৰ সেইবিলাকক আমি খেতিয়কবিলাকক মানে ভালকৈ ধুনীয়াকৈ মানে একদম আমি বুজাই দিলোঁ তাৰপিছত কিছুমান আমাৰ কিবা আছিলে সেইটো চিড ডিষ্ট্ৰিবিউচনো আমি মানে সৰিয়হ যেনেকৈ আৰু লেণ্টিল চিড সেইটো আমি এইটো চেৰিমনিয়েলি আজি ডিষ্ট্ৰিবিউচন কৰাটো আমি আৰম্ভ কৰিলোঁ আজি।